দেখিছিলে বা আগৰ বহুতো আমি নজনা নগন মানে ঘটনা থাকি আপোনালোক আমি নজনা নেদেখা ঘটনা থাকি আমি কেইবাটাও কথা পাতিম আৰু এই কথাবোৰৰ ভিতৰত আমাৰ গুৱাহাটীখন সোমাই থাকিব আগৰ শ্বিলংখন সোমাই থাকিব পাৰে নাইবা ভূপেন্দাৰ সৈতে আপোনালোকৰ সম্পৰ্কটোনো কেনেকুৱা আছিল কেনেধৰণে পাইছিলে একেলগৰ সেয়া পাৰ্বতী প্ৰসাদ বৰুৱাৰ বিষয়ে আমি দুই এটি কথা পাতিম তাৰপিছত আপোনাৰ ধৰক গুৱাহাটীখন পৰিৱৰ্তিত গুৱাহাটীত এতিয়া ধৰক সকলোৱে ফাষ্টফুড খায় কোনোবাই পিজ্জা খাইছে কোনোবাই বাৰ্গাৰ খাইছে সেইটোৰ সৈতেও আপোনালোকৰ ক'ৰবাত এটা পৰিসৰ সংযোগ আছে সেই বিষয়েও আমি পুনতে ছাৰৰ ওচৰলৈকে আহিছোঁ ছাৰে দেখা গুৱাহাটীখনৰ বিষয়ে কিছু কথা ক'ব লাগে গুৱাহাটীখন কেনেধৰণে দেখিছিলে আপুনি মোৰ জন্ম শ্বিলঙত শ্বিলঙতে ডাঙৰ দীঘল হ'লোঁ শ্বিলঙতে হৈ গৈ তেতিয়া শ্বিলঙত বৰফ পৰে জাৰৰ দিনত আমি লং পেণ্ট পিন্ধাৰ কথা নহয় সদায় হাফ পেণ্টে পিন্ধো এইখিনি এইবোৰত ফাটি ফাটি তেজ ওলাই থাকে জাৰ এইটো 80 বছৰৰ আগৰ 80 বছৰৰ আগৰ অঁ তেতিয়া বৰফ পৰে ঠাণ্ডা একদম ঠাণ্ডা আৰু এইবোৰ ফাটি ফাটি তেজ ওলাই এই ওঠৰত এইবোৰ তেজ ওলাই থাকে এইবোৰত ফাটি ফাটি থাকে গাল এইবোৰ ফাটে গাল ফাটি পেলাই ইয়াত তেজ ওলাই ওলাই হেৰি হৈ থাকে তেনেকুৱা আছিলে শ্বিলঙত হেৰিয়াত আকৌ সুমথিয়া টেঙা তেতিয়া এটকাত 32টা দিছিলে এক ভাৰ বুলি কয় শ্বিলঙত খাইছিয়া এটকাত 32টা সুমথিয়া টেঙা চেৰাপঞ্জীৰ সুমথিয়া টেঙা চেৰাপঞ্জীৰ সুমথিয়া টেঙা ৰবি ঠাকুৰেও খাইছে ৰবি ঠাকুৰে এবাৰ আমি স্কুলত পঢ়ে ক্লাছ ছিক্সত পঢ়োঁতে ৰবি ঠাকুৰ গৈ পেলাই শ্বিলঙত ৰবি ৰিলমঙত থাকেগৈ তা আমাৰ বঙালী ভদ্ৰলোক এজন আছিলে টিচাৰ বৈজেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যী তেওঁ আমাক কৈছে লাভানেৰ চেলেৰা তেতিয়া আকৌ আমি বঙালী ক'ব লাগে দেই বঙালী পঢ়োঁ লাভানেৰ চেলেৰা তখন বাৰী ফিৰবে ৰিলবং হৈ যায় আৰু গুৰু ঠাকুৰকে প্ৰণাম কৰি দিয়ে হা তেতিয়া আমি ল'ৰা নাজানো কি গুৰু ঠাকুৰ কৈছে কি ৰবি ঠাকুৰক মানে সিমান হেৰি নাই আৰু তেতিয়া আমি কেতিয়া ৰবি ঠাকুৰ বেতৰ চকী এখনত বহি চুলি তুলি কেঁচা পকা নাই তেতিয়া গালখন গুলপীয়া একেবাৰে হেৰিয়াত হৈ আছে আৰু সুমথিয়া টেঙা বাস্কেট এটা মই কৈছিলোঁ এটকাত 32টা দিয়ে তেতিয়া সুমথিয়া টেঙা এক বাক আছে তো আমাক সুমথিয়া টেঙা দিছে খাবলৈ আমি সুমথিয়া টেঙা খাইছোঁ খাই তেওঁলোকৰ কথা পাতিছা বোলে ৰবি ঠাকুৰ কি কথা নাজানো চুলি কেঁচা দাড়ি আছে অলপ অলপ হেৰিয়াত কেঁচা হেৰিয়াত তাৰপিছত আকৌ নমস্কাৰ নমস্কাৰ কৰি আৰু সুমথিয়া টেঙা খাই ঘৰলৈ লৈ মাৰিছোঁ সেই তেনেকুৱা পাইছিলোঁ আমাৰ হেৰিয়াত ৰবি ঠাকুৰক শ্বিলঙত সেইটো আগৰ কথা সৰুতে আমি বঙালী পঢ়িব লাগিছিলে অসমীয়া নাছিলে দেই শ্বিলঙত তেতিয়া স্কুলত বঙালী পঢ়োঁ আমি ক্লাছ ছিক্সলৈকে বঙালী পঢ়িবলগীয়া হৈছিলে তাৰপিছতহে আমি অসমীয়া পঢ়িছোঁ অসমীয়া আৰু ইন্দ্ৰেশ বৰঠাকুৰ বোলে এজন গৈছিলে তেতিয়া হেৰিয়া গ'ল আৰু হেৰি গোস্বামী আছিলে আমাৰ এম পি যে হেৰি তেওঁৰ দেউতাক দেই হেৰিয়ে তেওঁ আমাৰ অসমীয়া পঢ়ায় আৰু দুজন হেৰি আৰু ইন্দ্ৰেশ্বৰ বৰঠাকুৰ এছিষ্টেণ্ট হেডমাষ্টাৰ তেওঁ অসমীয়া গৈছে প্ৰথম শ্বিলঙলৈ এৰিয়াত বাট পথ তেতিয়া পকা বাট নাই শিলগুটি বাট চব শিলগুটি ৰঙা ৰঙা শিলগুটি শিলগুটি বাট পকা বাট নাইয়ে তেতিয়া আমাৰ জোতা পিন্ধাৰ সিমান অভ্যাস নাই খুদা ভৰিয়ে বেছিখিনি দৌৰা দৌৰি কৰি থাকোঁ কাপোৰৰ জোতা পিন্ধি স্কুললৈ আহোঁ আহিলে কিবা বৰষুণ দিলে কিবা নখত শিলগুটি লাগি তেজ ওলাই যায় সেই ওচৰত কিবা পাত বন তাত বন পাই সেইবোৰ লগাই দিওঁ তেতিয়া সেইখিনি ঔষধ হৈ যায় এই আইডিনৰ কাম নাই তেতিয়া সেইবোৰকে হৈ যায় আকৌ নাৰ্জী ফুল পালে নাৰ্জী ফুল আনি পেলাই দি দিওঁ সেইখিনি লগাই মেলি ভাল হৈ যায় হেৰি নাই আকৌ শ্বিলঙত নদী নাছিলে এখন চানমাৰী নদী আছিলে শিলৰ শিল গোটেইখন শিল মই ডাঙৰ নদী নাইতো আমি শিলবোৰ ভেটা মাৰি অলপমান দ কৰি পেলাই একঁকালমান পানী হৈছে তাতে আমি সাঁতুৰিবলৈ শিকিলোঁ এই সাঁতুৰিবলৈ শিকি শিকি ইয়াত কেতিয়াবা শিলৰ শিলত লাগি বুকুত তেজ ওলাই যায় অঁ ঘৰতো ক'ব নোৱাৰোঁ গালি দিব হেৰিয়াত এইবোৰ তেনেকুৱা কথা আছিলে হেৰিয়াত খুব ভাল আছিলে আৰু ৰাতি আমি প্লেটত সুমথিয়া টেঙাৰ ৰস চেপি পেলাই সুমথিয়া টেঙা কৈছোঁ নহয় এটকাত 32টা দিয়ে সুমথিয়া টেঙাৰ প্লেট এখনত ডাঙৰ প্লেট এখনত চেপি পেলাই সুমথিয়া টেঙাৰ ৰস থৈ দিওঁ
আকৌ ৰাতিপুৱা তাতে ৰছীডাল লগাই থৈ দিওঁ, ৰছীডাল থৈ দিওঁ, হুমঠিয়া টেঙাৰ ৰসখিনি ৰছীডাল ৰাতিপুৱা দাঙি দিওঁ, একদম গোলপীয়া ৰংটো উলিয়াই ওলাই গ'লে তাত থালখন কাঁহী এখনৰ নিচিনা হয়, একে আমি কামুৰি কামুৰি খাওঁ তাত হেৰি কৰিবলৈ, সেইটো হুমঠিয়া টেঙাৰ হেৰিটো তেনেকুৱা আছিলে, বৰফ বৰফ খাই খাই হেৰি হওক। আকৌ গা ধুলে গামোচাখন এনেকৈ মেলি দিলে গামোচাখন তললৈ নামি নাহে, বৰফ হৈ থাকে ওপৰতে থাকে, এনেকৈ তললৈ নাহে, সেই তেনেকুৱা তেনেকুৱা আছিলে। আৰু ভৰি আৰু নখ চখবোৰ মৰি থাকে, বিষাই থাকে ঠাণ্ডাত, সেইবোৰ কোনো ভূক্ষেপে নকৰোঁ, সৰুতে হেৰিয়েই নাই, দৌৰি দৌৰি কৰি থাকোঁ হেৰি কৰি পেলাই তেনেকৈ চলিছিল হেৰিয়াত নাই। সেইবাবে আপুনি এবাৰ কৈছিলে যে গুৱাহাটীৰ পৰা এতিয়া 3 ঘণ্টাত শ্বিলং পায়, এতিয়া 3 ঘণ্টাত শ্বিলং পায়, শ্বিলঙৰ পৰা গুৱাহাটী আহিবলৈ 3 ঘণ্টা সময় লাগে মেক্সিমাম বা বেছি, কিন্তু আগেয়ে আপোনাৰ ৰাতিপুৱা আৰম্ভ কৰিলে সন্ধিয়া প্ৰায় 3 বজাত, আমি ৰাতিপুৱা 8টামান বজাত তেতিয়া চলিতাৰ লেইলেন আৰু থণ্ডিক্ৰেফ্ট দুটা আছে, লেইলেন আৰু থণ্ডিক্ৰেফ্ট নাম আৰু গাড়ীকেইখনৰ, অঁ চলিড টায়াৰ, টায়াৰ মানে নিউমেটিক টায়াৰ নহয়, চলিড টায়াৰ গাড়ী, তাত লাহে লাহে নেপালী ড্ৰাইভাৰে গাড়ী চলায়, খাচীয়া ড্ৰাইভাৰে গাড়ী চলায়, বাটে বাটে ৰখাই ৰখাই পেলাই ইঞ্জিন গৰম হৈ যায়নে, বাটে ঠাই আছে তেওঁলোকে স্প্ৰিঙত, তেতিয়াতো পানীৰ অভাৱ নাই, সেই বাল্টি এটা ওলমাই থৈ বাল্টিটোত পানী ভৰাই ইঞ্জিনত পানী ঢালি ইঞ্জিন ঠাণ্ডা কৰে, আকৌ গাড়ী চলাই, আকৌ বাটৰ 2-3 দিশমান তেনেকৈ আহি পেলাই নংপু পাওঁহি। আকৌ উমৰাণ বোলা ঠাইডোখৰ আছিলে, তাত নেপালীয়ে আছিলে হেৰিয়াত, নেপালীয়ে গাখীৰ দিয়ে, তেতিয়া আমি আহি পেলাই এলুমিনিয়ামৰ গ্লাছ, এতিয়া শিল্প আইনাৰ গ্লাছ নাছিল, এলুমিনিয়ামৰ গ্লাছত গাখীৰ খাওঁ, গাখীৰ খাই সৰু ল'ৰা তেতিয়া আমি গাখীৰ পানী খাওঁ, গাখীৰ এতিয়া একনা পইচা দিলে এক গিলাছ গাখীৰ দিয়ে তেনেকুৱা আৰু হেৰিয়াত, হেৰিয়াত গাখীৰ পানী খাই মেলি আকৌ গাড়ী বহু আহি, তেতিয়া সেই গাড়ী অকোৱা পকোৱা বাট বমি হয়, বমি হয়, সেইটো আৰু হয়, সেইকাৰণে ঘৰৰ পৰা খবৰ কাগজ লৈয়ে আহে, খবৰ কাগজ আনি পেলাই বমি কৰিলে এনেকৈ দিয়ে হেৰি পেলাই, সেইটো আছিলে তেনেকুৱা আছিলে আৰু হেৰিয়াত খিনি। আহি পেলাই গুৱাহাটী পাওঁতে 3:30-4:30 বাজে, ৰাতিপুৱা 7 বজাত গুৱাহাটী পাওঁতে 3:30-4:00 বাজে এইফালে, আৰু গুৱাহাটী পাই ঘোঁৰা গাড়ী আমি দেখা নাই, তেতিয়া ঘোঁৰা গাড়ী বাগী গাড়ীবোৰ, ঘোঁৰা গাড়ী হেৰি কৰি পেলাই ঘোঁৰা গাড়ী দি দিবলৈ খুব চখ আৰু আমি ভিতৰত নসোমাওঁ, ওপৰ খাই চহীটোৰ লগত ওপৰত বহিবলৈ ভাল পাওঁ, আমি সৰু সৰু ওপৰত চহীটোৰ লগত বহি 3 গাঁ এটা আছে ভৰিৰে 3 গাঁ এনেকৈ বজাই দিয়ে, আকৌ এনেকৈ তেলেঙা মাৰি মাৰি আহি পেলাই গুৱাহাটী পাওঁহি হেৰিয়াত। তেতিয়া ঘোঁৰা গাড়ী চলিছিলে, ঘোঁৰা বাগী, তেতিয়া কমাৰ্চিয়েল কেনিং কোম্পানী আছিলে, তেতিয়া BND ভট্টাচাৰ্যী বোলা এজন বঙালী হেৰি, তেওঁৰ কোম্পানী আছিলে, BND হেৰিয়াত, BND নহয় এই শ্বিলঙৰ ভট্টাচাৰ্যী, BND এতিয়া BND বুলি কৈছিলে ভট্টাচাৰ্যী, তেওঁ চলাইছিল গাড়ীবোৰ সেই বাকীবিলাক, অঁ সেইখিনিত। তাৰপিছত গফুৰ বোলা মুছলমান লৈ এজন UP ফালৰ শ্বিলঙৰ, এতিয়া য'ত পুলিচ পইণ্টটো আছে তাতে চুকতে তেওঁৰ ঘৰটো আছিলে, তেওঁৰ আছিলে 2খনমান বাছ, সেই বাছকেইখনতে অহা যোৱা কৰে মানুহবোৰ বেছিখিনি হেৰিয়াত শ্বিলঙৰ পৰা। আগতে বাছ আছে, পিছত টেক্সি চলাইছে, পিছত টেক্সি বহুত পিছত হৈছে টেক্সি, আগতে টেক্সি নাছিলেই, তেতিয়া গভৰ্ণৰ গাড়ীখন অলপ খালী ভাল এখন দেখোঁ, হাম্বাৰ গাড়ী এখন থাকে বগা ৰঙৰ গভৰ্ণৰ আহে হেৰি হ'লে, তেতিয়া বহুত নিয়ম আছিলে, একেবাৰে হেৰিয়াত থাকিলে গভৰ্ণৰ গাড়ীখনেই আছিলে, আৰু কাশী শইকীয়াৰ গাড়ী এখন আছিলে, কাশী শইকীয়া, তে গভৰ্ণৰ গাড়ীবোৰ বিক্ৰী কৰি দিয়ে, অলপ পুৰণা হ'লে বিক্ৰী কৰা মানে একেবাৰে নতুন হৈয়ে থাকে, অলপ হেৰি হ'লে সেইখন বিক্ৰী কৰি দিয়ে, তে কাশী শইকীয়াই সেই গাড়ীবোৰ খুব 4,000-5,000 টকাতে সেইবোৰ গাড়ীবোৰ কিনে, লেইলেন গাড়ী হেৰি গাড়ীবোৰ ভাল একেবাৰে গভৰ্ণৰ গাড়ী, সেইবোৰ তেতিয়া বিক্ৰী কৰি দিয়ে তেওঁলোকে কিনি কিনে, সেই তেওঁ তেতিয়া সেইখন গাড়ী চলাইছিল তেতিয়া হেৰিয়াত। মই শ্বিলঙত লাবান বুলি কয়, মানে লাবান বুলি কয়, অঁ লাবান, তাৰপৰা আমাৰ ঘৰটো টিলাৰ ওপৰত, আমাৰ ঘৰৰ পৰা আঁতৰত মানে মানে হিমালয়টো দেখি থাকি পাহাৰৰ ওপৰত, আমাৰ পাপাৰ চখ আছিলে পাহাৰৰ ওপৰত ঘৰ সাজিবলৈ, সেইকাৰণে পাহাৰৰ ওপৰত ৰ'লে মানুহবোৰে টান পায় উঠিবলৈ,
পাহাড় আমি চোখে তিটা চিৰি উঠিব লাগে তেতিয়া গাড়ী মটৰ নাইতো চোখে তিটা চিৰি এইটো কথাই নাই আমি লৰ মাৰি উঠি যাব পাওঁ হেৰি কৰিবলৈ তাৰ ওচৰতে ষ্ট্ৰীম এটা আছিলে ষ্ট্ৰীমটো কাটি দিয়ে পানী আহি থাকে অনবৰত নলা এটা খান্দি দিয়ে তাৰ পানীৰে আমাৰ চব কাম চলি যায় পিছতে পানী এইবোৰ হৈছে আপুনি আগতে সেই নিজৰা পানী নিচিনাকৈ নিজৰাটো আচলতে বন্ধকৈ দিছে নলা লৰ খান্দি দিছে পানী আহি একেবাৰে আমাৰ যে পায়খানা তেতিয়া আকৌ চেনিটেৰী নীতি নাছিলে এই জামাদাৰবোৰে টিন থাকে এইবোৰ ৰাতিপুৱাই আন্ধাৰে পোহৰে আহি পেলাই চাফা কৰি পেলাই লৈ যায় শ্বিলঙৰ পৰা গাড়ীত আহিলে আপোনাৰ প্ৰায় তিনি চাৰে তিনি বজাত চাৰি বজাত গুৱাহাটী পালে অঁ গাড়ীখন গুৱাহাটীৰ ক'লৈকে আহিছিলে তেতিয়া তেতিয়া ভৰ্তাজি কোম্পানী বুলি কৈছিলে সেই কমাৰ্চিয়েল কেনিং কোম্পানী এই এতিয়া এইটো কি কয় সেইখিনি এই এতিয়া ঠাইতে তাতে আছিলে হেৰিয়াতে ৰেল গাড়ীবোৰ ৰখাই আহি আহিলে তাতে হেৰিয়াত সেইখিনিতে ঘোঁৰা বাগিত চখ শ্বিলঙত ঘোঁৰা বাগি নেদেখোঁ তেতিয়া আমাৰ চব আমি কেনেকৈ ঘোঁৰা গাড়ী ওপৰত উঠোগৈ সেইটোৱে লাগে তাৰ কাচনটোৱে উঠিবলৈ দিয়ে আৰু উঠি আহি ভৰি ভৰি তিনিঙাটো বজাই ভৰি তিনিঙা বজাই যায় আমি সেইটোৱে চখ আহি উজান বজাৰ থাকহি উজান বজাৰ নবীন বৰুৱা বুলি এজন আছিলে উজান বজাৰ নবীন বৰুৱা আমি নবীন বৰুৱা শ্বিলঙত তেওঁৰ জীয়েক আমাৰ ঘৰৰ ওচৰত আছিলে সেই সূত্ৰে আমাৰ ঘৰৰ লগত ভাল আৰু প্ৰফুল্ল দত্ত গোস্বামী তেওঁৰ ঘৰত আমি কেতিয়াবা তেখেত বামুণ মানুহ কিন্তু আমি কলিতা কিন্তু তেওঁলোকৰ ঘৰতে উঠো আহিবলৈ সেইবোৰ নাজানো কি বামুণ সুধি হেৰি নাই ভাত পানী খাই মেলি তাতে থাকহি তেওঁলোকৰ ঘৰত তেতিয়া ৰে'লত উঠি গাঁৱলৈ যাওঁ জখলাবন্ধা জখলাবন্ধা ৰে'ল সলাই আকৌ চাপমুখত ৰে'ল সলাই জখলাবন্ধালৈ যোৱা ৰে'লত উঠোঁ সেই ৰে'লত গৈ শিলঘাট জখলাবন্ধা পাওঁ জখলাবন্ধাত আমাৰ গাঁৱৰ ঘৰ তেতিয়া ভাল লাগে আৰু গাঁৱৰ ঘৰ পাই শ্বিলঙৰ পৰা পাইহি আমি তিনিমাহ বন্ধ থাকে জানুৱাৰী ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চলৈকে আমাৰ স্কুল বন্ধ জাৰৰ দিনত বন্ধ সেই আহি কেনে কেতিয়া কলংখন পাওঁ কেতিয়া কলংখন পাওঁ সেইটো লাগে কলংখন নাটনি সাঁতুৰি বুলি শিকিবলৈ হেৰি পালে সেইটোৱে ডাঙৰ এট্ৰেকশ্যন কলংখন যে এতিয়া দুখ লাগে কি এতিয়া কলংখন বন্ধ কৰি পেলালে দেৱকান্ত বৰুৱাই ক'লে যে হেৰা কিবা এটা কৰিব নোৱাৰেনে কলং আমাৰ মানে বানপানী হৈ দিগদাৰি কৰে হেৰিয়াত কলংখন দেখোন মুখতে বন্ধ কৰি দিলেই হয় তেতিয়া ইঞ্জিনিয়াৰ লাগি পেলাই ক'লে ছাৰ আমি বন্ধ কৰি দিব পাৰোঁ এতিয়া কলংখন বন্ধ কৰি দিলে তেতিয়াৰ পৰা কলং বন্ধ হৈ গ'ল কলংখন বন্ধ কৰি দিলে হেৰিয়াত নাই যে আমাৰ দুখে কিন্তু কলংখন বৰ সাঁতুৰিবলৈ নাদিবলৈ নাইকিয়া হ'ল এতিয়া গ'লে দেখিলে দুই এতিয়া গোটেইখন মেটেকা হেৰি হৈ গ'ল গুৱাহাটীত আপোনাৰ উজনিৰ পৰা হওক নাইবা শ্বিলঙৰ পৰা মেঘালয়ৰ পৰা হওক বা উজনি অসমৰ পৰা হওক আহিবলৈ দুটাই ৰাস্তা এটা হ'ল আপোনাৰ জি এছ ৰোড আৰু আনটো হ'ল জু ৰোড সেই ৰাস্তাবোৰ তেতিয়া একেবাৰে অকোৱা পকোৱা এতিয়া যে তেতিয়া ৰাতিপুৱা আমি আঠ বজাত উঠোঁ জাৰৰ দিন এইবোৰ ঠাণ্ডা হৈ থাকে বাছকেইখনত যিকেইখন বাছ হেৰি থাকে তাত কাঠৰ বেঞ্চি আমি সতনচি আনি সতনচি পাৰি লওঁ সতনচিৰ ওপৰত বহোঁ সতনচি চলিতে গাড়ীবোৰ ঘেটেকে টেংকে আহে আহি আকৌ বমি কৰে চবেই বেছিভাগেই বমি কৰে বমি কৰা তেনেকুৱা হেৰি হয় আকৌ আৰু এজন আছিলে আমাৰ ককাইদেউহঁতৰ লগত নাৰায়ণ বেজবৰুৱা উত্তৰ গুৱাহাটীৰ দেই নাৰায়ণ বেজবৰুৱা পিছত অলনিডি ৰেডিঅ'ত চাকৰি কৰিছিলে তেওঁ গান গাই আহে বৰগীত তৰগীত গাই থাকে ককাইদেউহঁতে বৰগীত গায় গাই গান গাই আহিছে তেতিয়া হেৰি নাই এনেই গান গান গাই ফূৰ্তি কৰি তেনেকৈ আৰু স্কুল কলেজ একেলগে বন্ধ হয়তো চব একেলগে আহে প্ৰায় দলটো গোট খাই একেলগে টিকেট কৰে একেলগে আহে তেতিয়া এটকা চাৰি অনা ভাড়া আছিলে গুৱাহাটী এটকা চাৰি অনা তেনেকুৱা আকৌ আমাৰ হাফ আমাৰ আকৌ হাফ টিকেট আৰু আধা পইচা হয় আঠ অনামান দিয়ে তেনেকুৱা তেনেকুৱা আছিলে তেনেকুৱাকৈ আহিছিলে সেয়া তেনেকৈ আহি গুৱাহাটী পাওঁহি গুৱাহাটী আহি হেকনিক কেৰেজত উঠি আহি উজান বজাৰলৈ আহোঁ নবীন বৰুৱাৰ ঘৰত থাকোঁহি কেতিয়াবা হেৰি নৈ পাৰত হেৰি সাঁতুৰিছিল যে ব্ৰহ্মপুত্ৰ হেৰি নবীন বৰুৱা
নবীন শর্মা, নবীন শর্মা, বরদা শর্মা, তেওঁলোকৰ ঘৰতো থাকোহি। তেওঁলোকতো বামুণ মানুহ, আমি কলিতা মানুহ, কিন্তু তেওঁলোকৰ ঘৰতে থাকোহি, একো মানে ফিন নকৰোঁ। কিন্তু এই পিছতে গম পাইছোঁ যে আমি কলিতা মানুহ, তেওঁলোকৰ বামুণ মানুহ, তেওঁলোক বেলেগ হেৰিয়াত। সেইটোৱে কৈছোঁ, নাই তেতিয়া জি এছ ৰোডেদি আহোঁ, শিলগুটি বাট, তেতিয়া পকা বাট কৈতো নাইয়ে, চব শিলগুটি বাট জি এছ ৰোড। আকৌ এতিয়া য'ত ৰাজগড় ৰোড, সেইটো বেলেগে ঘৰ, সেইটোত ঘৰ গাড়ীবোৰ যায় হেৰি কৰি পেলাই, সেইখিনি সেইটো কেঁচা বাট, একদম শিলগুটিও নাই, একদম কেঁচা কেঁচা বাট আছিলে সেইটোত। ৰাজগড়টো যথেষ্ট ওখ আছিলে, অঁ ওখ আছিলে, অলপ ওখ আছিলে এৰিয়াত, কিয়নো আপোনাৰ সেইটো আমাৰ নৱগ্ৰহ পাহাৰৰ পৰা নৰকাসুৰ পাহাৰলৈ সেইটো গড় আছে, তেনেকুৱা আছিলে। জুৰোডটো তেতিয়া আপোনাৰ মানে নাই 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 তেতিয়া জুৰোডো হেৰি নাই, তেতিয়া এই সেইটো বাটে পিছত হেৰি কৰিলেগৈ। মই আপোনাক শেষৰ ফালে এটা কথা সুধিব বিচাৰিছোঁ আৰু আহিম আপোনাৰ ওচৰলৈ। শ্বিলঙত থকা অসমীয়া সমাজখনৰ বিষয়ে কওকচোন, কোনবোৰ আছিলে শ্বিলঙত? শ্বিলঙত অসমত তেতিয়া মুষ্টিমেয় মানুহ আছিলে, কেইঘৰমান মানুহ, পোন্ধৰ বা বিশ ঘৰমান হ'ব, তেতিয়া চাকৰি কৰা মানুহ হেৰিহঁতাই তাত পূজা পাতল পাতিলে, কমলা বৰুৱা, ৰাই চাহেব কমলাকান্ত বৰুৱা, ভৱানী বৰুৱা আগৰ আই জি পি যে আছিলে, আই জি পি, তেওঁৰ দেউতাক ঘৰটোৰ নাম দিছে কমলা কাৰেং, কাৰেং, তেওঁৰ ঘৰত অলপ বহল বহল চুটি আছে, আমাৰ বেডমিণ্টন কোৰ্টখনৰ সমান ডাঙৰ ঠাইত, তাতে পূজা পাতে, তাতে পূজা হয়, তাতে হয় গুৱাহাটী পৰা দুৰ্গা গোসানী নিয়ে, সেই দুৰ্গা গোসানী নিওঁতেও পূজা পাতিলে, সেই থলিতে আৰু গাড়ীত যায় নহয়, জোকাৰণিত সেই মাটি এইবোৰ হাত চাত ভাঙি যায়, কুমাৰ মাটি অলপ দি পঠিয়ায়, অঁ সেইবোৰ সাজি, কালিৰাম কলিতা বোলা এজন আছিলে, তেখেতে আকৌ সেই তাঁতবোৰ সেইবোৰ য'ত হাত চাত ভাঙিছে, আঙুলি ছিঙি গৈছে, সেই কুমাৰ মাটিৰে সৈতে আকৌ সেইবোৰ লগাই ৰং গুৱাহাটীৰ পৰা দিয়ে, ইয়াত শ্বিলঙত নাছিলে, গোটেই গুৱাহাটীৰ পৰাই যায়, সেই চলিতেৰ গাড়ীত যায়, জোকাৰণিত হাত ভৰি ছিগি যায় গোসানী প্ৰতিমাৰ মানে হেৰিয়ত, তেতিয়া কালিৰাম কলিতা বোলা এজনে তেওঁ মানে এইবোৰ কৰে আৰু, সদায় ৰিপেয়াৰ টিপেয়াৰ কৰি মানে আঙুলি চাঙুলি সাজি দিয়ে, হাতখন ছিগল, হাতখন লগাই দিয়ে, কাপোৰ কানি পিন্ধাই সেইবোৰ ঠিক কৰি গোসাই সেইটো কাম কৰে, তিনিদিনমান আগতেই যায় গোটেই সেইখিনি কাম, আকৌ ৰং টং লগাই শুকাই তেতিয়া পূজা আৰম্ভ কৰে। তেতিয়া এই ভৱানীপুৰৰ কম্পাউণ্ডটোত কমলা কমলা বৰুৱা বুলি কয়, কমলা কমলাকান্ত বৰুৱা, ৰাই চাহেব কমলাকান্ত বৰুৱা, তেওঁৰ ঘৰতে পূজা পাতিছিলে কম্পাউণ্ডটোত, তেতিয়া ইমান ডাঙৰ নহয় আৰু আমাৰ বেডমিণ্টন কোৰ্টখনৰ সমান হ'ব, সেইখিনি তাতেই হৈ যায়, বেছি মানুহ নাছিলে, তাতেই পূজাখন পাতে, তাতেই চব হয় গোটেইখিনি, গোট লগে থিয়েটাৰ পাতে, হেৰি কাটে, ল'ৰা ছোৱালীবোৰে তেনেকৈ হয় এৰিয়াত। বাইদেউ, ছাৰৰ পৰা কিছু কথা শুনিলোঁ আপোনাৰ শ্বিলঙত থকা মুষ্টিমেয় অসমীয়া মানুহখিনিৰ বিষয়ে, নাইবা আপোনাৰ তেওঁলোকে কেনেধৰণে গুৱাহাটীলৈ আহিছিলে, গুৱাহাটীৰ ৰাস্তাৰ বিষয়ে দুই একটি কথা শুনিলোঁ, ক'লে আপুনি কেনেধৰণে দেখিছিলে গুৱাহাটীখনক, আপুনি কেনেধৰণে মনত পেলায়? আগতে গুৱাহাটীলৈ মানে এনেই ফুৰিবলৈ কেতিয়াবা আহোঁ, সেইটো সিমান মনত নাই, এনেই ইমান ন'টিচ নকৰোঁতো, আমি পাৰ্মানেণ্টলি 70 চনত গুৱাহাটীলৈ আহিলোঁ, 1970 চনত আহিলোঁ, তেতিয়া মানে এতিয়া বাগিচাত কাম কৰিছিলে, বাগিচাৰ পৰা ওলাই আমি গুৱাহাটীতে, অঁ বৰ কিমান আছে মস্কিল কৰিলে নহয় হিচাপ, নাই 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 হৈ গ'ল, হৈ গ'ল ইয়ালৈ যেতিয়া আহিছোঁ, অঁ হৈ গ'ল, এতিয়াতো মই কিমান বুলি ভাবিছা, মই এতিয়া 78 আহিলোঁতো, গুৱাহাটী তেতিয়াতো এইবিলাক আমি যেতিয়া গুৱাহাটীলৈ আহোঁ দূৰৰ পৰা দেখুৱাওঁ, গুৱাহাটী পালোঁ সেই ফ্ল'ৰ মিলটো ৰঙা ভঙাগড়ৰ, এই ৰঙা ৰঙা তুজিলিকি থাকে, কালি মই সেইফালে ক'ৰবাৰ পৰা আহিছোঁ, বিচাৰিছোঁ নাপালোঁ, বিচাৰি আছে জানো, কালি হেৰাই গ'লোঁ সেইৰ পৰা, অঁ এয়া গুৱাহাটী পাই গ'লোঁ আৰু, সেইটো আছিল চিনাকি। তাৰপিছত ডিম্বেশ্বৰ নেওগৰ ঘৰটো আছিলে, ডিম্বেশ্বৰ নেওগৰ ঘৰটো আছিলে, এই বাওঁহাতে পৰে, সোঁহাতে পৰে, ডিম্বেশ্বৰ নহয় ডিম্বেশ্বৰ নেওগৰ ঘৰটোৰ কথা কৈছোঁ, আজলি তৰা ভৱন নে কিবা এটা এনেকুৱা, হা সোঁহাতে পৰে, নাই সেয়া আৰু তেনেকৈ গুৱাহাটীলৈ আহোঁ, আহি আমাৰ ৰিলেশ্যনৰ ঘৰত তেনেকৈ থাকোঁ, অঁ মানে মোৰ
আইতা বুলি কওঁ, মা মানে আমি আইতা বুলি কওঁ, আইতাৰ দলা এখন কুটুকী পৰিয়ালৰ আইতা, তেখেতসকলৰ তাত থাকোঁ এনেকৈ, সেইবিলাক আগৰ কথা কৈছোঁ। এই গুৱাহাটী তেতিয়া তেনেকুৱা আছিল। 70 চনত যেতিয়া আমি আহিলোঁ, আহি তেতিয়া তেখেতে মানে হেৰি কৰিছিলে, ইণ্ডাষ্ট্ৰি বাগিচাত চাকৰি কৰিছিলতো, বাগিচাৰ পৰা আমি ওলালোঁ, বহুত বহুত কথাত আমি ওলাই আহিলোঁ। কেলৈ আমাৰ ল'ৰা ছোৱালী, আমাৰ সংসাৰখন ডাঙৰ, 4টা ল'ৰা ছোৱালী, বাগিচাত থাকি 4টা ল'ৰা ছোৱালীক মানুহ কৰিব নোৱাৰোঁ। সেইকাৰণে আমি দুয়োটাই ডিচিশ্যন ল'লোঁ যে গুৱাহাটীলৈ যাওঁ, তাত যেনে হ'লেও যদি ল'ৰা ছোৱালী ভাল হয় মানুহ হ'ব আৰু, হয় নহয়? সেইকাৰণে গুৱাহাটীলৈ বুলি আহিলোঁ। আপুনি পাৰিবনে? অঁ কৈছোঁ পাৰিম। আহিলোঁ, আহি এওঁ হেৰি ইণ্ডাষ্ট্ৰিত লিয়াইজন অফিচাৰ হ'ল। সেইটো লিয়াইজন অফিচাৰটো কণ্ট্ৰেক্ট বেচিছোঁ। তেতিয়া আমি চৰকাৰৰ ঘৰৰ পৰা ভাড়াঘৰো পাইছিলে, এটা আমবাৰীত আমি আছিলোঁ। অঁ, সেই হেৰি ঘৰৰ এইটো লেম ৰোডত, অঁ তেতিয়া এই যতীন চৌধুৰী এডভকেট যে, তেওঁলোকৰ সেই হেৰিটোতে দেই, বায়লিনটোত অকণমান আগত আৰু আমাৰ ঘৰটো আছিলে, ভাড়া ঘৰ। তেনেকৈ থাকি এওঁতো চাকৰি কৰি থাকে, মই ল'ৰা ছোৱালী স্কুলত পঢ়াওঁ। মই পিছে এনেই মানে কিবাকিবি কৰা মন আৰু, তেতিয়া ভাবিছোঁ এনেকৈ নহ'ব, কিবা এটা কৰিব লাগিব সেইবুলি ভাবি বাৰু মনতে আছোঁ। তেতিয়া গুৱাহাটীখন মানে একো নাই, হেৰি এইবিলাকতো বিল্ডিং ফিল্ডিং একোৱেই নাই। মই আৰু এটা ক'ব খুজিছোঁ, আমি মানে স্কুলটো শ্বিলঙত লেডিকিনত পঢ়িছিলোঁ দেই, মই আহোঁ নহয় ৰেলেৰে আহি হেৰিত নামোঁ, ইয়াত নামোঁ, নামি পেলাই ৰেল ষ্টেচনৰ পৰা নামি আমি আহোঁ লক্ষ্মীনাথ ফুকন, আমাৰ মানে মোৰ পেহীদৰ ডাঙৰ ছোৱালী বিয়া কৰাইছিল, জগদীশ ফুকনে বিয়া কৰাইছিল, তেখেতৰ ডাঙৰ দৰা, আমি হিন্দু, তেওঁলোকৰ ঘৰত আমি ৰাতিটো থাকোঁ। আচ্ছা, ৰিক্সাত আহোঁতো একো চিনি নাপাওঁ, ৰিক্সাই লৈ আনে আসাম ট্ৰিবিউন বিল্ডিংটো দেখোঁ আৰু দেই, দূৰৰ পৰা একো বিল্ডিঙেই নাই, একোৱেই নাই, আহি ৰিক্সাই আহোঁ আৰু ৰিক্সাত তাহাঁতে সোধেতো, সিহঁতে মাইকী ছোৱালী দেখিলে চিধাই মানে হেৰিলৈ টাৰ্ণিং কৰি দিয়ে দেই, সন্দিকৈ ফালে, বুজিছা নাই? সেইদিনাখন গৈ আছোঁ, গৈ পেলাই সন্দিকৈ সেইফালে নিছে, মই তেতিয়া ৰখাইছোঁ, ৰ ৰ নহয়, সি কৈছে নাই হয়, মই ক'লোঁ নহয় তই ক'লৈ আনিছ, হেণ্ডিক সুধাই কৈছে হেণ্ডিক হোষ্টেল, মই ক'লোঁ নহয় তই উল্টাফালে নাই, তেতিয়া আসাম ট্ৰিবিউন বুলি কৈছোঁ, অকল আসাম ট্ৰিবিউনটোৱে তেতিয়া ইমান ডাঙৰ, বুজিছা নাই? সেই তেতিয়া তেনেকুৱা আছিল গুৱাহাটী, আৰু বাট পথবিলাকতো তেতিয়া গ্ৰেভেল ৰোড আছিলে বাৰু, পিটছ লাহে লাহে হৈছে। আৰু আমি যেতিয়া পাৰ্মানেণ্টলি থকাকৈ আহিছিলোঁ গুৱাহাটীত, তেতিয়া এই জু ৰোডটো কেঁচা বাট হোৱা নাই, ৰাজগড়টোৱেই মেইন ৰাস্তা আছিল, অঁ সেইটোৱেই মানে ডিচপুৰ চিচপুৰে লৈ যোৱা ৰাস্তা। এই লাহে লাহে, ইমান মোৰ মনত নাই মানে, এইবিলাক ফ্লাড কণ্ট্ৰল অফিচটো হ'ল, এইবিলাক লাহে লাহে হৈ আহিছে চকুৰ আগতে, এতিয়াতো একো ক'বই নোৱাৰি, ইমান ৰাতিৰ ভিতৰতে মানে এতিয়া বিল্ডিংবিলাক হৈ যায়, কিন্তু চকুৰ আগত চাওঁতে চাওঁতে এই বিল্ডিংবিলাক উঠি আহিলে। গুৱাহাটীখন ক'ৰ পৰা আকৌ লৈ আছিলে সেই সময়ত? নাই নাই, আমিতো সেইফালে সিমান নাযাওঁৱেই, ভৰলুমুখ সেইখিনিলৈকে জানো, ইমানটো নুঘূৰোঁ, আৰু এইফালে আসাম ট্ৰিবিউনলৈকে জানো, বুজিছা না? আসাম ট্ৰিবিউনৰ আগলৈ তেনেকৈ একো নাইকিয়া, আসাম ট্ৰিবিউনৰ বিল্ডিংটোৱেই প্ৰথম পকা বিল্ডিং, সেইটোৱেই। আৰু চানমাৰীফালে বাঢ়ি অহা নাছিলে গুৱাহাটীখন তেতিয়া, ইমান নাই অহা, আৰু তেতিয়া আমি ইমান ঘূৰা ফুৰাও নকৰোঁতো, অঁ আৰু সেই এলেকাটোতে থাকোঁ মানে, তোমাৰ ছেণ্ট মেৰিজত ল'ৰা ছোৱালীক দিছোঁ, পাৰ্মানেণ্টলি অহাৰ পিছত ছেণ্ট মেৰিজত দিলোঁ সিহঁতক, আৰু আমি আমবাৰী ঘৰটোত থাকোঁ, সেইখিনিয়ে কওঁ, ওচৰে পাঁজৰে মানুহ ঘৰ ফুৰোঁ আছে আছে, সেইবিলাক তেতিয়া আছে, সেইবিলাক ক'বলৈ মানে নোৱাৰিম, ইমান শৰণীয়া জানো, আহোঁ, আৰু শৰণীয়া পাহাৰত আমাৰ আত্মীয় আছে, যতীন হাজৰিকাহঁত মানে ভুৱনেশ্বৰ বৰুৱাৰ ফেমিলিটো, তেওঁলোকৰ ঘৰলৈ আহোঁ, ধৰা
সেইবিলাক তেনেকৈ জানো আৰু। গান্ধীজী আহোঁতে শৰণীয়াত আছিলে এইটো, তেতিয়া শৰণীয়াত আশ্ৰম সেইখিনি একেবাৰে আশ্ৰম সেইখন তাত থাকিছিলে। তেতিয়া গোপীনাথ বৰদলৈ, তাৰপিছতে ক্ৰমতে বিষ্ণুৰাম মেধি, তেওঁলোকে মানে বনবাস কৰিছিলে সব ঠিক ঠাক কৰি মেলি। আকৌ ৰাতিপুৱা খোজকাঢ়িবলৈ যায় তেতিয়া দুজনী ছোৱালী গাত হাত ধৰি পেলাই, সেইবোৰ ফটো মোৰ আছে পিছে দেই, একেবাৰে ৰাতিপুৱা ৰাতিপুৱা মৰ্ণিং ৱাক যায়। আমি সেইকাৰণে আহিবৰ কাৰণে লমাই লমৰি আহি চাব কেনেকৈ পাহৰিছিল সেইটো অঁ পাইছিলোঁ তেতিয়া তেতিয়া ফটো তুলিছিলোঁ। আমি শ্বিলঙৰ পৰা আহি ৰেলৰ ডব্বাত আছিলোঁ, ৰেলৰ ডব্বাত ডব্বাবোৰ খালী কৰি ধান খেৰ পাৰি পাৰি থৈছে, সেইকাৰণে আমি সেই ডব্বাতে ৰাতিপুৱা ৰাতি অঁ মই এইটো কৈছোঁ গান্ধীজীৰ ফটো তুলিলে, তেতিয়া গান্ধীজীয়ে তেওঁক কি ক'লে সেইটো কওক, গান্ধীজীৰ ফটো লওঁতে আপোনাক কি ক'লে? অঁ তোমাক পিতেকীয়া বুলি ক'লে। তেতিয়া তেওঁ কি ক'লে? অহিংসা পৰম ধৰ্ম, লগে লগে তেওঁ কৈছে অহিংসা পৰম ধৰ্ম। মই তেতিয়া বক্স কেমেৰাহে, তেতিয়া 35 টকা দি পেলাই বক্স কেমেৰা এটা কিনি আনিছিলোঁ হেৰিয়াতে। আহি পেলাই মই সেইকাৰণে কৈছোঁ, মই ৰখানে অলপ ৰ'ব, অসমীয়াতে হিন্দী কৰ কি হিন্দী নাজানো, তেনেকুৱা ৰ'ব বুলি কৈছোঁ। তেতিয়া কৈছে ফটোগ্ৰাফাৰকো পিতেকীয়া, ফটোগ্ৰাফাৰকো পিতেকীয়া বুলি এনেকৈ এনেকৈ কৈছে, মই অহিংসা পৰা মই ধৰ্ম মা বুলি কৈছে, খুব পুতি পাইছে যে। তুমি যিটো প্ৰশ্ন সুধিছা হয় দেই, চাওঁতে চাওঁতে গুৱাহাটীখন এনেকুৱা হৈ গ'ল, মই মানে বাইদেউ আকৌ মানে বিয়া ভিনদেউ যদিও ডিব্ৰুগড়ৰ, বাইদেউ কৰ্মসূত্ৰে ভিনদেউ ইয়াত আছিলে, আৰ এছ এন কোম্পানীত যে আছিলে, আৰ এছ এন কোম্পানীত তেখেতে কাম কৰিছিলে, ৰবীন্দ্ৰলাল বৰুৱা ভিনদেউৰ নাম আছিল, সেইফালে খাৰঘুলিফালে আছিলে। আৰু দেউতা তেতিয়া মাজে মাজে আহে থাকে, দেউতাৰ গাটো তেতিয়া মানে অকণমান হেৰি আৰু দেই, ভাল নহয়, অকণমান ডিপ্ৰেশ্যন টাইপ এনেকুৱা। দেউতা সদায় আবেলি ফুৰিব লাগে, গাড়ীত উঠি ফুৰিব লাগে দেই, মই আকৌ গাড়ী চলাইছিলোঁ, মই মানে গাড়ী কেতিয়াবাই চলাইছিলোঁ আৰু দেই, তেতিয়াৰ কথা হ, এইটো 40 মোৰ বিয়া হৈ গৈছে 58ত, হা মই তাৰ আগৰ পৰা গাড়ী চলাওঁ, হা অকণমান চলাওঁ, 58ত মই লাইচেঞ্চ চাইচেঞ্চ লৈছোঁ, লাইচেঞ্চ লৈছোঁ, লাষ্ট ইয়াৰ খালি ৰিনিউ নকৰালোঁ আৰু দেই। এতিয়া মানে তেতিয়া দেউতাই মানে হেৰি, দেউতাই আকৌ খুব এনকাৰেজ কৰি পেলাই, দেউতাই ওলাব যা মই চলাব লাগিব গাড়ীখন, দেউতাক বহুৱাওঁ। আৰু দেউতাই গুৱাহাটীত পঢ়াটো, দেউতাই তেতিয়া কৈছে এইফালে লৈ যা এইফালে লৈ যা, এনেকৈ কৈ দেউতাৰ লগত মই বহুত ভাত চিনি পালোঁ, তোমাৰ সেইফালে লৈ যায় নামবিলাক, এতিয়া মাছখোৱাৰ ফালে এইবিলাক লৈ যায়, এইফালে এনেকৈ চাৰাপ ভাটিফালে লৈ যায়, এই বাটটো এনেচোন আগতে এনেকুৱা আছিলে, বাটবিলাকত তেনেকৈ তেতিয়া হেৰি ভালেই কোৱাইট বাট, ইমান ঘৰ দুৱাৰ একো নাই, কিন্তু তেনেকৈ তেনেকৈ গুৱাহাটীখন দেউতাক ফুৰাওঁ আৰু, এঘণ্টামান ফুৰিব দেউতাক গুৱাহাটী, বুজিছানে, গাড়ীত ফুৰি পেলাই ভাল পায়, লাহে লাহে ইয়াত এইটো এনেকৈ কৰি, সেই তেতিয়া সেইবিলাক একেবাৰে ঠাণ্ডা আছিলে ঠাইবিলাক। আকৌ সুধিছোঁ বাইদেউ, আপুনি গুৱাহাটীৰ পথত কেতিয়া গাড়ী চলাইছিলে? 1959 তেনেকুৱা এটা, আৰু দেউতা 64 দোকানেইতো, সেই সময়ত, সেই সময়ত একদম হেৰি চেৰি নাই। সেই সময়ত আপুনি আৰু কোনোবা লেডি ড্ৰাইভাৰ দেখিছিলে নে, মহিলা, উলুবাৰীৰ ফালৰ কোনোবা মুছলিম মহিলা? নাই দেখা নাই। আচ্ছা,